ইংৰাজীত ক'বলৈ what is LCM and what is HCF. Let's know today, and this is the basic concept of LCM and HCF. কথা হ'ল যে LCM মানে হৈছে লসাগু অসমীয়া দিয়া কি LCM ৰ ফুল মিনিংটো কি ইয়াৰ ফুল মিনিং আছে কি গম পাইনে lowest common multiple. Okay, আৰু এটো হৈছে LCM ৰ ফুল মিনিং আৰু HCF ৰ ফুল মিনিং কি গম পায় HCF মানে হৈছে highest common factor মানে হৈছে সেইবিলাক সংখ্যা যিবিলাকে হৰণ যায় ফ্যাক্টৰ মানে হৈছে কিছুমান নাম্বাৰ যিবিলাকে সেই নাম্বাৰটো হৰণ যায় এটা ফ্যাক্টৰ কি বস্তু ভালদৰে কম ঠিক আছে লসাগু ওকে লসাগু মানে হৈছে লঘিষ্ঠ অসমীয়াত কৈ দিলেও হ'ব নেকি বাও সাধাৰণ গুণিতক আৰু এটো হৈছে গ হা উ তাৰ মানে কি গসাউ মানে কি গৰিষ্ঠ সাধাৰণ উৎপাদক কোন গৰিষ্ঠ সাধাৰণ উৎপাদক এতিয়া বুজি মাছল কনসেপ্টটো LCM lowest common multiple HCF গহা উ এটা চোৱা 15 আৰু এটা সংখ্যা লৈ লৈছো 18 এই সংখ্যা দুটাৰ লসাগু উলিয়াব লাগে কেনেকৈ উলিয়াবা লসাগু 15 আৰু 18 লসাগু কিমান হ'ব চোৱা আমাক সুধি আছে LCM of 15 and 18 equal to কিমান এনেকৈ লিখে LCM of 15 and 18 equal to কিমান এটা চোৱা তাৰ মানে আমাক সুধিছে 15 আৰু 18 এই দুইটাই হৰণ যোৱা সংখ্যাবিলাকৰ ভিতৰত আটাইতকৈ সৰু সংখ্যাটো কি এতিয়া মই বুজিবৰ কাৰণে অলপ ইজি নাম্বাৰ এটা লৈ লৈছো 18 টো মুহাই দিলো মই লৈ লৈছো 15 আৰু 5 এই দুইটা সংখ্যাই হৰণ যোৱা সংখ্যাবিলাক চাও প্ৰথমতে তুমি চোৱা 5 কিহক হৰণ যায় 5 কিহক হৰণ যায় চোৱা 5 হৰণ যায় 5 হৰণ যায় 5ক 5 হৰণ যায় 10ক তাৰ পাছত 5 হৰণ যায় 15ক তাৰ পাছত 5 হৰণ যায় 20 5 হৰণ যায় 30 তাৰ আগত আৰু এটা সংখ্যা আছে 25 তাৰ পাছত 30 25 তাৰ পাছত কি আছে 30 এনেকৈ আৰু বহুত সংখ্যা আছে 5 হৰণ যোৱা সংখ্যা মই জাস্ট লিখি লৈছো আৰু 15 হৰণ যোৱা সংখ্যাবিলাক চোৱা 15 কাক হৰণ যাব 15 হৰণ যাব 15 প্ৰথমটো সংখ্যা হয়নে তাৰ পাছত হৰণ যাব 15 30 তাৰ পাছত হৰণ যাব 45 তাৰ পাছত হৰণ যাব 60 তাৰ পাছত কাক হৰণ যাব ওকে এটা চোৱা 5 হৰণ যোৱা সংখ্যা কিটা 15 হৰণ যোৱা সংখ্যা কিটা আমাক লাগে 5 আৰু 15 লসাগু লাগে 5 and 15 ৰ LCM টো লাগে তাৰ মানে এই দুইটা সংখ্যা হৰণ যোৱা সংখ্যাবিলাকৰ ভিতৰত LCM C মানে হৈছে কমন মানে হৈছে সাধাৰণ মানে হৈছে দুইটাতে থকা ইটো লাইন আৰু ইটো লাইন দুইটাতে থকা হয়নে ইয়াত আৰু ইয়াত দুইটাতে থকা সংখ্যাবিলাক বাছি লম কি আছে 15 ইয়াতো আছে 15 ইয়াতো আছে 30 ইয়াতো আছে 30 ইয়াতো আছে হয়নে আৰু এনেকুৱা বহুত সংখ্যা আছে যি নেকি ইয়াতো আছে ইয়াতো আছে এনেকুৱা বহুত সংখ্যা আছে যি নেকি 5 হৰণ যায় যাক নেকি 15 হৰণ যায় যাক নেকি 5 হৰণ যায় যাক নেকি 15 হৰণ যায় কিন্তু 5 আৰু 15 দুইটা হৰণ যোৱা সংখ্যা সেই সংখ্যাটো লাগে দুইটা হৰণ প্ৰথম কথা আমাক সেই সংখ্যাটো লাগে LCM মানে হৈছে এটা সংখ্যা এটা নাম্বাৰ সেই নাম্বাৰটো যেটো নাম্বাৰ 5 আৰু 15 দুইটাই হৰণ যাব লাগিব প্ৰথম কথা দুইটাই হৰণ যাব লাগিব আৰু সেকেন্ড কথাটো হ'ল সেই হৰণ যোৱাটো দুইটা সংখ্যাৰ হৰণ যোৱা সংখ্যা বহুত আছে আমি ইয়াতে দুটা পালোই আৰু লিখিলে আৰু সংখ্যা পাম সেই সংখ্যাবিলাকৰ ভিতৰত আটাইতকৈ সৰু কোনটো হেতুই লঘিষ্ঠ বুজাব লঘিষ্ঠ বুলি কৈছে মানে আটাইতকৈ সৰু সংখ্যাটো সাধাৰণ বুলি কৈছে দুইটাতে থকা গুণিতক
হৰণ যোৱা মানে লাষ্টত মই এনেকৈ ক'ব পাৰোঁ যে LCM of 15 and 5 মানে হৈছে 15 আৰু 5 দুইটা সংখ্যাৰে হৰণ যোৱা সংখ্যাবিলাকৰ ভিতৰত আটাইতকৈ সৰু যিটো সংখ্যা সেইটো হৈছে LCM of 15 and 5 এটা চোৱাখন আটাইতকৈ সৰু কি 15 32 তাতকৈ ডাঙৰ আৰু বহুত সংখ্যা আছে যিবিলাক নেকি তাতকৈ ডাঙৰ হ'ব আটাইতকৈ সৰুটো হৈছে 15 মই LCM নুলিওৱাকৈ কোনো মেথড ইউজ নকৰাকৈ মই ইয়াত লিখি দিব পাৰোঁ LCM of 5 and 15 is equal to what 15 লিখি দিব পাৰোঁ 15 that means 15 অসমীয়া ঠিক আছে 15 okay this is the LCM okay I hope LCM आपको समझ में आ गया है अभी HCF क्या होता है ये सीख लेते हैं आइए what is HCF এতিয়া মই এইখিনিতে জেগা আছে যেতিয়া মই হাই দিওঁ HCF of 15 and 5 okay is equal to what HCF of 15 and 5 মানে হৈছে H মানে হৈছে হাইয়েষ্ট আটাইতকৈ ডাঙৰ সংখ্যাটো কমন দুইটাতে থাকিব লাগিব ফেক্টৰ মানে হৈছে উৎপাদক অসমীয়াত উৎপাদক তাৰ মানে আমি প্ৰথমতে উৎপাদক মানে কি চাইলো উৎপাদক মানে হৈছে কি সংখ্যা হৰণ যায় সেই সংখ্যাটো এটা সংখ্যাৰ উৎপাদক মানে হৈছে সেই সংখ্যাটো কোন কেইটা সংখ্যা হৰণ যায় এটা 15 ৰ উৎপাদকখিনি আমি লিখি লওঁ 15 ৰ উৎপাদক কি হ'ব 15 ৰ উৎপাদক প্ৰথমতে আহিব 15 ক 1 এ হৰণ যায় yes 15 ক 2 এ হৰণ যায় no 15 ক 3 এ হৰণ যায় yes 15 ক 4 এ হৰণ যায় no 15 ক 5 এ হৰণ যায় আৰু 15 ক 10 এ হৰণ যায় না যায় তাৰপিছত আৰু কি সংখ্যা আছে 15 ক 15 এ হৰণ যায় ওকে আৰু হৰণ যোৱা সংখ্যা আছে জানো নাই 15 হৰণ যাব কিন্তু হৰণ গলে ভাগশেষটো শূন্য ওলোৱা সংখ্যাবিলাক বাছি আছো সেইবিলাককহে উৎপাদক বুলি কম এই 15 ৰ উৎপাদক মানে হৈছে সেইবিলাক সংখ্যা যিবিলাক সংখ্যা 15 হৰণ কৰিলে উৎপাদকটো 0 হয় আৰু নেক্সট 5 so 5 ৰ কাৰণে আমি কি উৎপাদক পাম 5 ৰ কাৰণে উৎপাদক পাম 1 তাৰপিছত 2 no 2 does not divide 5 3 no 3 does not divide 5 4 no 4 does not divide 5 yes 5 divides 5 okay 5 to এটা মৌলিক সংখ্যা আগৰ ভিডিও চাইছে যদি গম পাই যে 5 to মৌলিক 5 ৰ মাত্ৰ দুটা উৎপাদক থাকিব 1 আৰু 5 okay এটা চোৱা এই 5 15 ৰ এটা চোৱা মই কৈছিলো হাইয়েষ্ট কমন ফেক্টৰ মানে দুইটাকে হৰণ যোৱা সংখ্যা ইয়াকো হৰণ যাব লাগিব ইয়াকো হৰণ যাব লাগিব ইয়াকো হৰণ যাব লাগিব ইয়াকো হৰণ যাব লাগিব কিন্তু ইয়াক আৰু ইয়াক দুইটাকে হৰণ যোৱা সংখ্যাবিলাকৰ ভিতৰত আটাইতকৈ ডাঙৰ সংখ্যাটো কি ইয়াত 1 আছে ইয়াত 5 আছে দুটাহে আছে ইহঁত দুটাৰ ভিতৰত ডাঙৰ কোনটো এইটো আৰু এইটো ইয়াত আছে না আছে দুইটা সংখ্যাকে হৰণ যোৱা সংখ্যাবিলাকৰ ভিতৰত ইয়াক দুইটাকে হৰণ যোৱা সংখ্যা কি আছে চোৱা নাও দুইটাকে হৰণ যোৱা সংখ্যা সেই সংখ্যা দুটা বাছি পেলোৱা সেই সংখ্যাবিলাক যিবিলাক দুইটাৰ লগত আছে কি আছে 1 to এইটোটো আছে লিখি দিলো 1 5 to ইয়াতো আছে লিখি দিলো 5 কিন্তু এয়া লিখি দিলো দুইটাকে হৰণ যোৱা সংখ্যা এই দুটা এটা আছে 1 এটা আছে 5 কিন্তু সেই দুইটাৰ ভিতৰত কোনটো ডাঙৰ সেইটো লাগে ন সো 5 yes 5 is the correct answer so ইয়াত HCF of 5 and 15 what will be HCF of 5 and 15 HCF of 5 and 15 will be 5 this is the correct answer I hope LCM and HCF आपको समझ में आ गया মই ভাবিছো HCF আৰু LCM মানে লসাগু একদম ক্লিয়াৰকৈ তোমালোকৰ সমজ মে আহি গ'ল মানে মনত মানে বুজি পালা ঠিক আছে মই দুটামান সংখ্যাৰ LCM আৰু HCF তোমালোকক সুধিম তোমালোকে ফটাফট এনসাৰ দিবা ওকে LCM আৰু HCF সুধিম দুটামান সংখ্যা ঠিক আছে LCM অফ তোমালোকে কিটা কমেন্ট বক্সত কমেন্ট কৰি যোৱা LCM of 15 and 30 equal to what the first question second question HCF of 15 and 30 equal to what third question LCM of 20 and 60 is equal to what and HCF of 20 60 is equal to what এই কেইটা কোৱেশ্চন তোমালোকে মোক এনসাৰ কমেন্ট কৰি জনোৱা 1 2 3 এটো 4 4 নম্বৰ 4টা কোৱেশ্চন ফটাফট কমেন্ট কৰি জনোৱা তেতিয়া মই গম পাই যাম তোমালোকে বুজি পালা যদি বুজি পালো বলে একদম কমেন্ট কৰি দিয়া yes sir I have understand okay LCM and HCF का मामला अभी तो खत्म हो चुका है
চাওক এতিয়া মই তোমালোকক ক'ম যে এটা LCM উলিওৱা একদম স্পট ট্ৰিক্স এইকেইটা তোমালোকে কমেণ্ট কৰি দিলা যদিহে ইয়াৰ পাছৰ অকণ চোৱা কিন্তু দেই ইয়াৰ পাছৰ পৰা ট্ৰিক্স মানে LCM উলিওৱা ট্ৰিক্স HCF উলিওৱা ট্ৰিক্স দুটা সংখ্যা দিয়া থাকিব তুমি একো অংক নকৰাকৈ তুমি LCM HCF উলিয়াব পাৰিবা LCM আৰু HCF উলিওৱা মেথড ইয়াৰ পাছৰ যিটো লেকচাৰ আছে সেই লেকচাৰটোত LCM আৰু HCF উলিয়াবলৈ শিকাম ইয়াত মই তোমালোকক এটাই শিকালোঁ তোমালোকে কনচেপ্টৰ ফালৰ পৰা LCM কি হ'ব HCF কি হ'ব তোমালোকে সেইটো বুজাবলৈ চেষ্টা কৰিলোঁ নেক্সট ভিডিঅ'ত LCM আৰু HCF উলিয়াবলৈ শিকাম আৰু এতিয়া শ্বৰ্ট ট্ৰিক্স দুটা দিম ওকে লেকচাৰ নম্বৰ 7ত তোমালোকে পাবা তো লেকচাৰ নম্বৰ 7টো তোমালোকে চাবা ওকে এতিয়া মই কওঁ যদি দুটা সংখ্যা তোমালোকক মৌলিক সংখ্যা দিয়া থাকে যেনে মৌলিক সংখ্যাটো তোমালোকে ইয়াৰ আগৰ ভিডিঅ' যদি চোৱা ইয়াৰ আগৰকেইটা ভিডিঅ' চাবা মৌলিক সংখ্যা কি বস্তু বুজি পাই যাবা ইয়াৰ আগৰ ভিডিঅ'টো চালে বুজি পাবা ওকে লেকচাৰ নম্বৰ 6 চালে বুজি পাবা নেকি 6 নে 5 সেইটো চালে বুজি পাবা এতিয়া মৌলিক সংখ্যা মানে কি গম পোৱা নে সেইবিলাক নকওঁ মই এতিয়া কিন্তু দুটা মৌলিক সংখ্যাৰ LCM সেই মৌলিক সংখ্যা দুটাৰ পূৰণফলটো হয় যদি দুটা তোমাৰ সংখ্যা দিয়া থাকে A আৰু B আৰু A আৰু B দুইটা সংখ্যাই মৌলিক তেতিয়াহ'লে ইহঁতৰ LCM কি হ'ব ইহঁতৰ পূৰণফলটো হ'ব ওকে ইহঁতৰ পূৰণফলটো হ'ব LCM উলিওৱা ট্ৰিক্স মই ক'লো যে 5 আৰু 7 ৰ LCM কিমান 5 আৰু LCM হ'ব 5 × 7 5 আৰু 7 LCM of 5 and 7 will be 5 × 7 equal to 35 কিয় এইটো পূৰণ কৰিলোঁ কাৰণ 5 আৰু 7 দুইটা হৈছে মৌলিক সংখ্যা prime number when A and B are prime numbers then the LCM of A and B is equal to A into B is one LCM of 3 and 5 3 আৰু 5 দুইটাই মৌলিক সংখ্যাটো ইয়াৰ LCM কি হ'ব 15 3 5 15 ওকে this is the answer একদম short tricks okay thank you ভিডিঅ'টো চোৱাৰ কাৰণে যদি ভাল লাগিলে ন ভিডিঅ'টো চাই তেতিয়াহ'লে একদম লগৰ যিবিলাক ফ্ৰেণ্ডছ আছে ন যাক মানে এই ভিডিঅ'টো প্ৰয়োজন বুলি ভাবা মানে ক্লাছমেটলৈ শ্বেয়াৰ কৰিব পাৰা তোমাৰ ক্লাছমেটছবিলাকে okay thank you bye